নমস্কাৰ বন্ধুসকল, আপোনালোকৰ আপোন চেনেল আপডেট আছামলৈ আপোনালোকক স্বাগতম জনাইছো। মোৰ চেনেলটো সাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাই দিয়ক যাতে মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাই থাকে। লাইক, কমেন্ট, শ্বেয়াৰ কৰিব নাপাহৰিব। আহক তেন্তে আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, মোৰ আগৰ ভিডিঅ'ত আপোনালোকে দেখিছিল যে হোৱাটছআপৰ ষ্টেটাছ ভিডিঅ' MS প্লেয়াৰ কিদৰে সেভ কৰিব পাৰি। আৰু আপোনালোকে যদি এই ভিডিঅ'টো চোৱা নাই তেন্তে মোৰ ডেছক্ৰিপশ্যনত দি দিছোঁ ভিডিঅ'টো লিংক তলত দি দিয়া আছে, আপোনালোকে তাত গৈ চাব পাৰে যে MS প্লেয়াৰত কিদৰে সেভ কৰিব পাৰি। আহক আজি MS প্লেয়াৰ ছেটিংছটো যাতে আপোনালোকে ভিডিঅ'টো মানে সেভ কিদৰে কৰিব, হোৱাটছআপৰ ষ্টেটাছ ভিডিঅ'টো কিদৰে সেভ কৰিব MS প্লেয়াৰত, তাৰ বাবে ছেটিংছ এটা আছে, চাই লওঁ আহক ছেটিংছটো। ফাৰ্ষ্ট মই MS প্লেয়াৰটো অন কৰি দেখুৱাইছোঁ, আগৰ প্ৰচেছবোৰ নেদেখুৱাওঁ কাৰণ এতিয়া আপোনালোকে দেখিছে ইয়াত মোৰ ৰিফাৰ্চ কৰি দেখুৱাইছোঁ যাতে আপোনালোকে ভিডিঅ'টো ফেক বুলি নাভাবে। ইয়াত ছেটিংছত যাব, আপোনালোকে ছেটিংছত গৈ লিষ্টত যাব, লিষ্টত যোৱাৰ পিছত তললৈ অকণমান শ্ল' তাৰপিছত ইয়াত আপোনালোকে দেখুৱা শ্ব' হাইডেন্স ফাইলছ এণ্ড ফ'ল্ডাৰ্ছ, তাত আপোনালোকে ক্লিক কৰাৰ পিছত এবাৰ ৰিফাৰ্চ কৰি চাব আৰু তাৰপিছত আপোনালোকৰ এনেদৰে ষ্টেটাছ ওলাব, ষ্টেটাছ ভিডিঅ' ওলাব, হোৱাটছআপৰ ষ্টেটাছ ভিডিঅ' ওলাব আৰু কিবা হাইডেন্স ফাইল থাকিলেও ওলাব। তেনেকৈ হাইডেন্স ছেটিংছটো মিলাই ল'লে আপোনাৰ যিবোৰ গেলেৰী ছেভ নহয়, আচলতে গেলেৰীত শ্ব' নকৰে, সেইবোৰ আপোনাৰ MS প্লেয়াৰত দেখা দিব।